নমস্কাৰ, আজি লেছন 18। আজি মই আপোনালোকক জয়ন্ত হাজৰিকাদেৱৰ মোৰ মিনতি গীতটো হাৰমনিয়ামত বজাবলৈ শিকাম। বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ বিশেষ কাম এটা থকাৰ বাবে, কিন্তু আপোনালোকৰ কমেণ্টবোৰ পঢ়ি আছোঁ, বহুত ভাল লাগিছে। আগলৈও এনেদৰে কমেণ্ট দি যাব আৰু মোক ছাপোৰ্ট কৰি যাব, আৰু মই যিমান পাৰোঁ আপোনালোকৰ প্ৰয়োজনৰ প্ৰতি লক্ষ্য ৰাখি ভিডিঅ'বোৰ দি যাবলৈ চেষ্টা কৰিম। তেনেহ'লে বলক আজি মোৰ মিনতি গীতটো হাৰমনিয়ামত বজাবলৈ শিকোঁ। গীতটিৰ অৰিজিনেল স্কেলটো হৈছে ডি মেজৰ। এইটো হৈছে ডি মেজৰ স্কেল। মোৰ মিনতি প্ৰথমে চাৰ পৰা ষ্টাৰ্ট হ'ব। এইটো চা, মোৰ মিনতি, চা চা ৰে গা ৰে চা, তৰা হৈ যদি ৰে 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 গা ৰে, ৰে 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 গা ৰে, তোমাৰ আকাশ চুব, চা ধাচা চা ধাচা চা ধাপা, মোৰ এই গান গা পাধা পাধা পা, গা পাধা পাধা পা, যদি সুৰ হয় ৰে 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 গা ৰে, তোমাৰ বনত ৰ'ব ৰে ধা ধা মা মা পা মা গা, ৰে ধা ধা মা মা পা মা গা, গোটেই কলিটো এবাৰ বজাই দেখুৱাইছোঁ। এইটোৱে আছিল প্ৰথম কলি। ইয়াৰ পিছত আৰু এটা কলি আছে, সেইটো মই ইয়াৰ পিছৰ ভিডিঅ'টো দি দিম। যদিহে ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু আগলৈও এনেধৰণৰ নতুন নতুন ভিডিঅ'সমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।